Namaskar. Homogot Johat Baki Tata Hombaki Rajoli. Rongali Bihur Hubisa Gaponkori, Studio Mojat, Moit Poldas. Sahoka Direk, Gurtupuna Patori. So so Barot Obizan Etia Duasamotise. Kendio Sorkar at a Biagum Bibagor Elegant. Polibet Dekile, Bukpia, Nalagibu Apunaru. Sahoka Mari, Biki Protibirti. So so Barot Obizan Etia Duasamot Utise. কেন্দ্ৰীয় চৰকাৰৰ এটা বিয়াগুম বিভাগৰ এলেকাত এটা বিশেষ অঞ্চলৰ কদৰ্যময় পৰিবেশ পৰিবেশ দেখিলে ভুকপিয়া নোহাব আপোনাৰ সম্মুখৰ ফালে আছে এখন প্ৰায় 50 বছৰ পুৰণি ৰেষ্টুৰেণ্ট পিছফালে নিৰ্মাণ কৰা হৈছে এটা নলা নলাটো প্ৰয়োজন অনুসৰি পুনৰ নিৰ্মাণ কৰিবলৈ লোৱাত এক কদৰ্যময় পৰিবেশৰ উদ্ভৱ হৈছে আপুনি চাগে ভাবিছে কোত এই পৰিবেশ হয় এই পৰিবেশ হৈছে কামাখ্যা ৰেলৱে জংচনৰ প্ৰায় 400 মিটাৰ নিলগত গুৱাহাটীৰ পৰা মিতালী দাসৰ ৰিপৰ্ট নিউজ নাও